হাই এভৰিওৱান, মোৰ চেনেলৰ আৰু এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰিছোঁ সকলোৰে ভাল বুলি, আৰু বৰ্তমান আমাৰো ভালে। আৰু আজি হৈছে ছানডে, এতিয়া ৰাতিৰ সময় হৈছে আৰু মাংস আনিছে, তাকে যা যোগাৰ কৰি আছোঁ। আৰু আপোনালোককো দেখাম বাৰু কি কি কৰোঁ, চাই থাকক ভিডিঅ'টো শেষলৈকে। আৰু এয়া পিঁয়াজ, আলু, বিলাহী আৰু এয়া মাংসখিনিত মছলা সানি থৈ দিছোঁ। এয়া এলাইচি, ডালচেনি এয়া খুন্দি ল'ম, আৰু এয়া আদা, নহৰু, জিৰা এয়া খুন্দি থৈ দিছোঁ মিক্সিত, এতিয়া বনাই যাম। এয়া আমাৰ মাংস ৰেডি হৈ গ'ল, এতিয়া ভাত খাওঁ। আৰু এয়া ভাত সজাই মেলি ৰেডি কৰিলোঁ, ভাত মাংস এনেদৰে খাম ৰাতিৰ সাঁজ। তেতিয়াহ'লে আমি ভাতখিনি খাওঁ আৰু আপোনালোকে চাই থাকক ভিডিঅ'টো শেষলৈকে।